প্ৰিয় বন্ধুসকল আপোনালোকে জানেনে মুৰ্গী পালন ব্যৱসায়ৰ লগত জড়িত থকা ব্যক্তিসকলক ভাৰত চৰকাৰে প্ৰদান কৰে 50 লাখ টকা য'ত 50% সাবসিডি লাভ কৰিব অৰ্থাৎ 50 লাখ টকাৰ মাত্ৰ 25 লাখ টকাহে চৰকাৰক ঘূৰাই দিব লাগে প্ৰিয় বন্ধুসকল এই ভিডিঅ'টোৰ জৰিয়তে আমি আলোচনা কৰিম মুৰ্গী পালন ব্যৱসায় কি মুৰ্গী পালন ব্যৱসায় কৰিবৰ বাবে চৰকাৰৰ পৰা কি আঁচনিৰ জৰিয়তে 50 লাখ টকা পৰ্যন্ত লাভ কৰিব পাৰে এই আঁচনিবোৰ কি ধৰণে এপ্লাই কৰিব লাগিব এপ্লাই কৰিবলৈ কি ডকুমেন্ট লাগিব এই টকা লাভ কৰিবৰ বাবে কি শৰ্ত মানি চলিব লাগিব সকলো ডিটেইল এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম আপুনি ভিডিঅ'টোত এটা লাইক কৰি দিয়ক লগতে আপোনাৰ বন্ধু বা বান্ধৱীক ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু যদিহে পোন প্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত ভিডিঅ' চাই আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব প্ৰিয় বন্ধুসকল বৰ্তমান সময়ত মুৰ্গী পালন ব্যৱসায় দুই ধৰণে কৰিব পাৰে যেনে কন্টেক্ট পোল্ট্ৰি ফাৰ্মিং আৰু আনটো হৈছে জেনেৰেল পোল্ট্ৰি ফাৰ্মিং কন্টেক্ট পোল্ট্ৰি ফাৰ্মিঙত আপুনি যিকোনো এটা পোল্ট্ৰি ফাৰ্মৰ সৈতে জড়িত থকা কোম্পানীৰ সৈতে কন্টেক্ট কৰিব লাগে য'ত কোম্পানীয়ে মুৰ্গীৰ পোৱালি দানা মেডিচিন ভেকচিন ট্ৰান্সপৰ্টেশ্যন ইত্যাদিৰ সকলো খৰচ বহন কৰিব আৰু আপুনি কেৱল গড়ালটো বনাই 30ৰ পৰা 35 দিনলৈ পোৱালিবোৰ লালন পালন কৰিব লাগে যাৰ বাবে কোম্পানীয়ে আপোনাক ওজন অনুসৰি পাৰ্চেন্টেজত কমিশন প্ৰদান কৰিব আৰু যদিহে আপুনি জেনেৰেল পোল্ট্ৰি ফাৰ্ম খুলিব বিচাৰে তেনেহলে মুৰ্গীৰ পোৱালি দানা মেডিচিন ভেকচিন ট্ৰান্সপৰ্টেশ্যন গড়াল ইত্যাদি সকলোৰে খৰচ আপুনি নিজাকৈ বহন কৰিব লগা হয় যাৰ বাবে বহুলোকে মূলধনৰ অভাৱৰ বাবে জেনেৰেল পোল্ট্ৰি ফাৰ্ম খুলিব নোৱাৰে কিন্তু বন্ধুসকল আপোনালোকে জানেনে ভাৰত চৰকাৰ দুটা বিশেষ আঁচনিৰ জৰিয়তে বৰ্তমান সময়ত জেনেৰেল পোল্ট্ৰি ফাৰ্ম খুলিবৰ বাবে যিসকল লোকৰ মূলধনৰ অভাৱ তেখেতসকলৰ এই সমস্যা বৰ্তমান সময়ত সমাধান কৰা হৈছে ভাৰত চৰকাৰে প্ৰদান কৰা প্ৰথম আঁচনিটো হৈছে মুদ্ৰা এলাইড টু এগ্ৰিকালচাৰ বিজনেছ স্কিম যাৰ জৰিয়তে পোল্ট্ৰি ফাৰ্মিং ব্যৱসায় কৰিবৰ বাবে মেক্সিমাম 10 লাখ টকাৰ লোন লাভ কৰে আৰু এই লোন লাভ কৰিবৰ বাবে আপুনি কোনো ধৰণৰ মৰ্টগেজ বা কোলেটেৰেল বেংকত জমা থব নালাগে এই আঁচনিৰ ধন আপুনি অনলাইন যোগে নতুবা ডাইৰেক্ট বেংকত গৈও আবেদন কৰিব পাৰিব পোল্ট্ৰি ফাৰ্মিং ব্যৱসায়ৰ লগত জড়িত দ্বিতীয় আঁচনিটো হৈছে নেশ্যনেল লাইভষ্টক মিছন যোজনা বা NLM আঁচনি বন্ধুসকল NLM আঁচনিৰ জৰিয়তে মুৰ্গী পালন ব্যৱসায় কৰিবলৈ 50 লাখ টকা পৰ্যন্ত লোন লাভ কৰিব আৰু সম্পূৰ্ণ 50% পৰ্যন্ত সাবসিডি লাভ কৰে অৰ্থাৎ এই NLM আঁচনিৰ জৰিয়তে 50 লাখ টকাৰ লোন ললে চৰকাৰে 25 লাখ টকা সম্পূৰ্ণ ফ্ৰী কৈ প্ৰদান কৰিব এই NLM আঁচনি এপ্লাই কৰিবৰ বাবে আপোনালোকৰ জিলাত থকা পশুপালন বিভাগত গৈ আপুনি কৰিব বিচৰা ব্যৱসায়টোৰ ডিটেইল প্ৰজেক্ট ৰিপৰ্ট অফিচাৰৰ সৈতে আলোচনা কৰিব লাগিব আৰু তাৰ পৰা ফৰ্ম ফিল আপ কৰি সাবমিট কৰিব লাগিব প্ৰিয় বন্ধুসকল এতিয়া জানো হওক এই দুইটা স্কিমত এপ্লাই কৰিবৰ বাবে আপোনাৰ কি ডকুমেন্ট থাকিব লাগিব প্ৰিয় বন্ধুসকল পোল্ট্ৰি ফাৰ্মিঙৰ লোন লাভ কৰিবৰ বাবে প্ৰয়োজন হোৱা প্ৰথম ডকুমেন্টখন হৈছে পোল্ট্ৰি ফাৰ্মিঙৰ ট্ৰেইনিং সাৰ্টিফিকেট এই সাৰ্টিফিকেটখন লাভ কৰিবৰ বাবে আপোনালোকে ট্ৰেইনিং ল'ব লাগিব আপোনালোকৰ জিলাত থকা পশুপালন বিভাগত নতুবা আপোনালোকৰ ওচৰতে থকা যিকোনো এজন সফল পশুপালকৰ তাত গৈ কিছুদিন ট্ৰেইনিং কৰি এই সাৰ্টিফিকেট লাভ কৰিব পাৰে 2 নম্বৰ প্ৰয়োজন হোৱা ডকুমেন্টখন হৈছে প্ৰজেক্ট ৰিপৰ্ট ডিটেইল প্ৰজেক্ট ৰিপৰ্টত ইনক্লুড কৰিব লাগিব আপোনাৰ প্ৰজেক্টৰ সম্পূৰ্ণ ডিটেইল আপুনি কিমান মুৰ্গীৰ পোৱালি পালন কৰিব কিমান ইনভেষ্টমেন্ট কৰিব আপোনাৰ প্ৰডাক্টবোৰ ক'ত বিক্ৰী কৰিব কিমান লাভ হ'ব সকলো ডিটেইল এই প্ৰজেক্ট ৰিপৰ্টত ইনক্লুড কৰিব লাগিব ইয়াৰ উপৰিও আপোনাৰ যদি GST নাম্বাৰ আছে তেনেহলে যোৱা 3 বছৰ RTI ৰিপৰ্ট শো কৰিব লাগিব লগতে এড্ৰেছ প্ৰুফ আৰু ID প্ৰুফৰ বাবে আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ কাৰ্ড ড্ৰাইভিং লাইসেন্স ইলেক্ট্ৰিচিটি বিল ইত্যাদি শো কৰিব লাগিব প্ৰিয় বন্ধুসকল এতিয়া জানো হওক এই লোন লবৰ বাবে আপোনালোকে বেংকৰ কি শৰ্ত পালন কৰিব লাগিব 1 নম্বৰতে হৈছে আপোনালোকৰ সিভিল স্কোৰ ভাল হ'ব লাগিব 2 নম্বৰ শৰ্তটো হৈছে য'ত আপোনালোকে ব্যৱসায়টো ষ্টাৰ্ট কৰিব তাৰ ভূমিখিনি আপোনালোকৰ নিজৰ নামত থাকিব লাগিব যদি মাটিখিনি আপোনালোকৰ নিজৰ নামত নাই তেনেহলে মিনিমাম 10 বছৰ বাবে মাটি লিজত ল'ব লাগিব আৰু আপোনালোকৰ নাম থাকিব লাগিব 3 নম্বৰ কন্ডিশনটো হৈছে আপোনালোকৰ পশুপালনৰ ট্ৰেইনিঙৰ সাৰ্টিফিকেট থাকিব লাগিব লগতে ডিটেইল প্ৰজেক্ট ৰিপৰ্ট বেংকত শো কৰিব লাগিব এই আটাইবোৰ কন্ডিশন যদি আপোনালোকে ফলো কৰিব পাৰিছে তেনেহলেহে বেংকত লোনৰ বাবে আবেদন কৰিব অন্যথা এই লোন লাভ কৰিবৰ বাবে আপোনালোকৰ কিছু অসুবিধা হ'ব পাৰে প্ৰিয় বন্ধুসকল এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক মুৰ্গী পালন ব্যৱসায় কি এই মুৰ্গী পালন ব্যৱসায় কৰিবৰ বাবে আপোনালোকে কি আঁচনিৰ জৰিয়তে লোন লাভ কৰিব পাৰে কেনেকৈ এপ্লাই কৰিব লাগিব কি ডকুমেন্ট থাকিব লাগিব সকলো ডিটেইল এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিছো আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহলে লাইক শেয়াৰ আৰু কমেন্ট কৰি দিব আৰু যদিহে পোন প্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত ভিডিঅ' চাই আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ত আপোনালোকক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছো ধন্যবাদ